স্ক্রীনটা শেয়ার করে লম এতিয়া এক মিনিট সময় দিব স্ক্রীনটা ভিজিবল হয়েছে না কোনো বাইাব থ্যাংক ইউ জানো চ' বেষ্টিজ ব্ৰিংছ ইউ এ ৰেভনাৰী হেল্থ চাপ্লিমেণ্ট বেষ্টিজ প্ৰাইম কনচেনট্ৰেটেড মিনাৰেল ড্ৰপছ চ' কনচেনট্ৰেটেড মিনাৰেল ড্ৰপছটো একচুৱেলি কি হয় এইটো ক'ত পায় এই বিষয়ে অলপ জানিম এতিয়া ফৰ ডি ইউ নিট ফৰ এ হেল্ডি লাইফষ্টাইল আপুনি যদি এটা হেল্ডি লাইফষ্টাইল বিচাৰে তেতিয়াহ'লে আপোনাৰ আমাক আপোনালোকৰ কি প্ৰয়োজন ফাৰ্ষ্ট অফ অল আমি চবেই জানো যে আমাক এটা গুড ডায়েট ভাল এটা খাদ্য আমাক দৰকাৰ ৰেগুলাৰ এক্সাৰচাইজো দৰকাৰ এটা এক্টিভ লাইফষ্টাইল লাগে তাৰ লগতে ফ্ৰেছ এয়াৰ এট মিনচ ফ্ৰেছ অক্সিজেন আমি ল'ব লাগিব আৰু ফিটনেছ ৰিজিম লাগিব চ' যদি আমি এটা হেল্ডি লাইফষ্টাইল বিচাৰোঁ হেল্ডি লাইফষ্টাইলৰ কাৰণে এইখিনি প্ৰয়োজন আছে আমি চবেই জানো চ' হেভ ইউভাৰ থট হাউ ইম্পৰ্টেণ্ট মিনাৰেলছ আৰ ইউ আৰ ফৰ ইউৰ বডি আপোনালোকে কেতিয়াবা ভাবিছেনে যে মিনাৰেল আমাৰ দেহৰ কাৰণে কিমান ইম্পৰ্টেণ্ট সোধ কৰোঁ আমি এইটোৰ বিষয়ে মেক্সিমাম মানুহে মই দেখোঁ নাইণ্টি ফাইভ পাৰ্চেণ্ট মানুহে মিনাৰেল বিষয়ে নাজানে ভবাটোতো দূৰৰ কথা বহুতে নাজানে যাৰ কাৰণে নাভাবেও আৰু জনাখিনিও আমি ইমান এটা গুৰুত্ব নিদিওঁ যি কি নহওক ডু ইউ নো আপোনালোকে জানেনে যে ভিটামিন ডেফিচিয়েঞ্চি নিউট্ৰিশ্যনেল ডেফি ফুলফিলমেণ্ট প্ৰটিন ৰিকুৱাৰমেণ্ট হেয়াৰ এইজ এণ্ড স্কিন হেল্থ আমি কম বেছি পৰিমাণে ভিটামিন ডেফিচেঞ্চিৰ বিষয়ে জানো আৰু সেইখিনি ফুলফিল কৰাৰ চেষ্টা কৰোঁ ছেম নিউট্ৰিশ্যনৰ ক্ষেত্ৰতো একে প্ৰটিন ৰিকুৱাৰমেণ্ট আমি জানো বা চেষ্টা কৰোঁ হেয়াৰ এণ্ড স্কিন হেল্থ আমি যিখিনি জানো সেইখিনি আমি চলিউচন কৰাৰ চেষ্টা কৰোঁ হোৱাট ইজ দ্য চলিউচন ফৰ ইয়ৰ মিনাৰেল ডেফিচিয়েঞ্চি মিনাৰেল ডেফিচিয়েঞ্চিৰ যিটো মিনাৰেলৰ অভাৱৰ যিটো সমাধান সেইটো কি তাতে আমি আমি সমাধান পারিম এইটোর বিষয়ে আমি নয় সব মিনারেল আমার মিনারেল কেনেকে আমি ফুলফিল পারিম এই বিষয়ে মিটিং ইউ কেন ট্রেস এভৰি সিকনেস এভৰি ডিজিজ এন্ড এভ্রি এলিমেন্ট টু এ মিনারেল ডেভিজেন্সি সো আপনাদের প্ৰত্যেকটো বেমার প্ৰত্যেকটো বেমার প্রত্যেকটা অসুস্থতার কারণ আপনাদের চিহ্নিত কৰিব পাৰে এইটা হল আপোনাৰ মিনারেল ডেফিসি বা মিনারেলের অভাব টেষ্ট কৰিব পাৰে চিহ্নিত কৰিব পাৰে মানে আমি এটা বস্তু বুজি পালো যে মিনারেলের অভাবত প্ৰত্যেকটো অসুস্থতা বা প্ৰত্যেকটো বেমাৰৰ কাৰণে হল আপোনাৰ মিনারেল মিনারেলের অভাব সো হোয়াট আর মিনারেলস মিনারেলস আর সাবস্টেন্সেস দেট আর নেচারেলি ফর্মড অন দ্য আর্থ মিনারেল এটা পদার্থ হয় যেটি প্রাকৃতিকভাবে পৃথিবীতে পাওয়া যায় এ মিনারেল ইজ এ নেচারাল অকারিং ইন অরগ্যানিক এলিমেন্ট ওর কম্পাউন্ড হ্যাভিং অ্যান্ড অর্ডারলি ইন্টারনাল স্ট্রাকচার অ্যান্ড ক্যারেক্টারিস্টিক অফ কেমিক্যাল কম্পোজিশন ক্রিস্টাল ফ্রম অ্যান্ড ফিজিক্যাল প্রপার্টিস সো এটা ইন অৰ্গেনিক এটা এলিমেণ্ট হয় নেচাৰেলি এইটো আমি পাওঁ আৰু ইয়াতে বিশেষকৈ আপোনাৰ ফিজিকেল প্ৰপাৰ্টি যিটো ফিজিকেল প্ৰপাৰ্টিজ আমি ক'ত পাওঁ এইটো বিষয়ে আমি অলপ ছেকেণ্ড শ্লাইডত যাম হোৱাই ডু ইউ নিট মিনাৰেল মিনাৰেলছ আমাক কিয় লাগে এইটো বিষয়ত যদি আমি চাওঁ যে মিনাৰেল আমাক কিয় লাগে স্ক্ৰীণত নিশ্চয় চাব যে মিনাৰেল আমাক যিহেতু আমি খোজকাঢ়োঁ খোজ কাঢ়াৰ সময়ত আমাক মিনাৰেল লাগে কথা পাতোঁ মই কথা কৈ আছো আপোনালোকে শুনি আছে বা আপোনালোকে শুনি কথা কৈ আছে কোনোবাই শুনি আছে এইখিনিতো আপোনাৰ যিটো বুজি পোৱাৰ যিটো ক্ষমতা যদি আপোনাৰ মিনাৰেলৰ অভাৱ থাকে তেতিয়াহ'লে বুজিব নোৱাৰিব মানে কনচেনট্ৰেচন দিব নোৱাৰিব থিংকিং ইভেন আমি যদি চিন্তা কৰি থাকোঁ কিবা এটা ভাবি থাকোঁ সেইটো কাৰণেও আপোনাৰ মিনাৰেলৰ প্ৰয়োজন আছে শ্লিপিং যেতিয়া আমি শুই থাকোঁ দপনিত থাকোঁ টোপনিত থকাৰ সময়তো ভাল টোপনি যে সকল নহয় ডেফিনেটলি তেখেতসকলক আমি সিএমডি দিব কারণ মিনাৰেলৰ অভাৱত ভালকে টপনি নহয় এক কথা যদি আপুনি কব যায় ফর এভ্রিথিং প্ৰত্যেকটো কারণত প্ৰত্যেকটো কামত আপোনাৰ মিনাৰেলৰ প্ৰয়োজন আছে সেইকাৰণে আমাৰ মিনাৰেলৰ প্ৰয়োজনটো আছে ডাজ দা ফুড দোর্ড উইট উইট মিনাৰেল মিনারেল ইট যিবিলাক খাদ্য আমি খাই আছোঁ সেই খাদ্যবিলাকত মিনাৰেল আছেনে চ' আপোনালোকে চাব পাৰিছে স্ক্ৰীণত কল কলপ কি আছে পটেছিয়াম পটেছিয়াম এটা আপোনাৰ মিনাৰেল হয় গাখীৰত আছে আপোনাৰ কেলচিয়াম কেলচিয়াম কিন্তু ভিটামিনছ নহয় ভুল নকৰিব কেলচিয়ামটো হ'ল মিনাৰেল মেগনেছিয়াম মেংগানিজ মেংগানিজ থাকে আপোনাৰ আমত মেংগোত মেংগানিছো আপোনাৰ কি হয় মিনাৰেল হয় এইটো হ'ল আপোনাৰ পালেং শাক পালেং শাকত আপোনাৰ আইৰন আছে আইৰনটো কিন্তু আপোনাৰ মিনাৰেলত পৰে এইটো আপোনাৰ ভিটামিনত নপৰে জিংক এণ্ড চিলেনিয়াম কণী কণীত আপোনাৰ জিংক আৰু চিলেনিয়াম থাকে আৰু জিংক আৰু চিলেনিয়ামটো হ'ল আপোনাৰ মিনাৰেলছ ভিটামিন নহয় চ' এতিয়া যদি আপোনালোকে মনত পেলাই চাব আপুনি কল দিনত কেইটা খায় এতিয়াৰ কথাটো সুকীয়া ৰমজান মাহ হিচাপে উত্তৰত আমি খাওঁৱেই কিন্তু ৰমজান মাহ পাৰ হোৱাৰ পিছত আমি কেইটাকে খাওঁ মাকে মায় গুছি যায় আমি কেউ কল না সো পটাশিয়ামরি মিনারেলৰ প্ৰয়োজন আছে আমাৰ শৰীৰত কি হৈ থাকে ডেভিজেন্স হৈ থাকে সেম কেলস ক্যালসিয়াম গাখীর আমি মেক্সিমাম মানে না আমটো এটা এটা সিজনাল ফল এটা আহিব এটা সিজন আমি নপাম কিন্তু কণীত যদি সিঙ্ক আরাম এটা আমি সদায় সদাই পৰো সো কণীও সেইটোয় আমি না যাৰ কাৰণে আপোনাৰ শৰীৰত কি থাকে মিনারেলৰ অভাৱ থাকে সো এইখিনি খাদ্য আমি খাওনে নিজকে যদি প্রশ্ন করো রেগুলারলি আমার নয় সো ডেইলি বেসিস যা এমাউন্ট আপনার ডেইলি বেসিজত দরকার সেইখিন যদি আমি খাবো খালে আপনার স্ট্রং বোন আর মাচুল বিল্ড আপ হব আর যদি উপযুক্ত পরিমাণে যিখিনি মিনারেল আমার প্রয়োজন ডেইলি বেসিস যদি আমি না খাও তো উইক বোন আর মাচুল বিল্ডআপ হ'ব মাংস পেখি বিষাই থাকিব সাৰ সাৰবিলাক খুব বিষ হ'ব চ' অনলি ছিক্সটিন টু এইটিন মিনাৰেল এইটিন মিনাৰেলছ আমি যিখিনি খাদ্য খাওঁ গৱেষণাৰ পৰা পোৱা গৈছে যে আমি ভাৰতীয় মানুহে যিখিনি খাদ্য খাওঁ আমি যেনেকুৱা ৰেচিপি খাই আছো তাৰ পৰা পাই আছোঁ আমি ষোল্লৰ পৰা ওঠৰটা মিনাৰেল এ হেল্থি হিউমেন বডি নেট মিনিমাম অফ ছিক্সটি মিনাৰেলচ কিন্তু লাগে কিমান মিনিমাম ছিক্সটি উবর খাবলে আপনি ভাল সো একবারে মিনিমাম তো আপনার সিক্সটি লাগিয়ে আমি পাইছো কি ওঠো যার কারণে চাব আমার মেক্সিমাম মানুষবল কনসেনট্রেশন ভাল নয় যদি আপুনি কথা পাতিব বা মিটিং কৰিব কেতিয়াবা সব আপনি মিটিং কৰাৰ সময়ত গম পায় এজন হক বা বহুত গ্রুপত হোক গ্রুপ মিটিং হক বা সিঙ্গল মিটিং হোক কেতিয়াবা মিটিং করব বহুত ভাল লাগে কেতিয়াবা মিটিং করার পড়ে লাগে মানে কথা কব ইচ্ছা নয় কারণ আপনি বুঝি পাই আছে যে আপনি যে আসে মানুষের যেটা কনসেনট্রেশন ভালকে দিয়ে না বা যদিও পুর কনসেন্ট্রেশন থকা ব্যক্তি তো দেখা বডিত অভাব থাকার কারণে কনসেন্ট্রেশন ভালকে নাই সো এতিয়া আমি চাম যে কোনটো কোনটো পাৰ্টত কিমান পার্সেন্ট আপনার মিনারেল মানে পানি থাকে মিনারেলে কি করে এসিস করে দ্যাট মিনস সহায় করে আবার বডির প্রপার পানির মেইনটেইন করা সহায় স্স যদি আপনি চাই লান্স আপনার 85% আপনার কি পানি আছে কিডনীত আছে আপনার 83% ব্রেন দসে 83% আছে দসে 94% আইস চকুত আছে 95% হার্টত আছে 75% ফাইভ এন্ড মাসুলস মাসুলস আছে আপনার সেভেন্টি পুরুষ গাত আপনার থাকে 65% ফাইভ পার্সেন্ট ওয়াটার আর গাত থাকে আপনার 60% আর এই যদি পানি না খাও তো আপনি ভাবক এই বস্তুখিনি কিমান অসুবিধা হয়ে যাব প্রত্যেকটি অর্গেন যে মেইন মেইন অর্গেনবাকর অবস্থা কি হবো ইভেন ব্লাডত আপনার পানি থাকে এই নাইণ্টি ফ'ৰ পাৰ্চেণ্ট যদি আপোনাৰ এচিডিক ৱাটাৰ হয় তেতিয়াহ'লে ব্লা ব্লাডৰ অৱস্থাটো কি হ'ব চ' এতিয়া আহি আহিম আমি চৰ্চেছ অফ মিনাৰেলছ মিনাৰেলৰ উৎস উৎস মিনাৰেল ক'ত ক'ত পায় দুটা চ'ৰ্চত আমি পাওঁ এটা হ'ল আপোনাৰ আৰ্থ আৰু এটা হ'ল ৱাটাৰ আৰ্থ মানে সজ ভাষা যদি আমি বুজি পাওঁ সেইটো হ'ল আপোনাৰ মাটিত আৰু এটা হ'ল আপোনাৰ পানীত মিনাৰেল ডেভলিশ্যন অন আৰ্থ মিনাৰেল পৰ্যায়ক্ৰমে হ্ৰাস হ্ৰাস পাই আছে কমি আছে পৃথিৱীত তাৰ কাৰণটো হ'ল হোৱাইল্ড লাইফ ফাৰ্ষ্ট বিগেন অন আৰ্থ দ্য চইল ৱেৰ ৰিচ ইন মিনাৰেলছ যেতিয়া জীৱন আৰম্ভ হৈছিল পৃথিৱীত যেতিয়া জীৱনটো আৰম্ভ হৈছিল পৃথিৱীত যেতিয়া জীৱন আৰম্ভ হৈছিল তেতিয়া পৃথিৱীত প্ৰচুৰ পৰিমাণে আপোনাৰ কি আছিলে মিনাৰেল আছিলে বাট আফটাৰ থাউজেণ্ড অফ ইয়াৰ্ছ অফ ৱেডাৰিং ফাৰ্মিং ক্ৰপিং এণ্ড গ্ৰেজিং মষ্ট অফ দ্য মিনাৰেলছ হেভ বিন ৰিমোভ এণ্ড ৱাৰ্ড বেক ইন টু থাউজেণ্ড কিন্তু হাজাৰ হাজাৰ বছৰ পাৰ হোৱাৰ পিছত যিটো আমি ফাৰ্মিং কৰিছোঁ খেতি কৰিছোঁ শস্য উৎপাদন কৰিছোঁ য'তে ত'তে আপোনাৰ উদ্যোগ আমি গ্ৰেজিং কৰিছোঁ তাৰ ফলত মষ্ট অফ দ্য মিনাৰেল কি হৈছে ৰিমোভ হৈছে পৃথিপৰা ৰিমোভ হৈছে আৰু সেইটো ধুই সাগৰত যাই পৰিছে যাৰ কাৰণে এতিয়া মাটিত সিমান এটা মিনাৰেল নাই যাৰ কাৰণে চবৰ খেতি ভালকৈ নহয় এতিয়া দেৰ ফ'ৰ আমাৰ ডায়েট হেজ এ চিভিয়াৰ স্কাৰ চিটি অফ এচেঞ্চিয়েল মিনাৰেলচ সেই গতিকে আমাৰ বৰ্তমান যিখিনি এচেঞ্চিয়েল মিনাৰেল আমাক প্ৰয়োজন সেইখিনি বহুত বেছিকৈ বেয়াকৈ আপোনাৰ কি হৈছে অভাৱ হৈ আছে চ' মিনাৰেলচ আৰ এচেঞ্চিয়েল ফৰ সেলুলার নারিশমেন্ট মিনারেল আপনার কুখকে পুষ্টি ধারণার খুবই প্রয়োজন হয় আমি সবই জানো আমার শরীরটি থ্রি ট্রাইলিয়ান সেলের গঠিত সেলের সমষ্টি হল আপনার টিস্যু টিস্যুর সমষ্টি অর্গেন আর প্রত্যেকটা অর্গেন দিয়েছে আপনার সিস্টেম সো অর্গেন আছে আমার শরীরের সিক্সটি ফোর আর প্রত্যেকটা অর্গেন যদি সুস্থ থাকি তার মানে আপনার সিস্টেমটি ভাল থাকি আর সিস্টেম ভাল থাকলে আমি এটা মানব দেহার সুস্থ থাকিব যিকোনো এটা অৰ্গেন বেয়া হৈ গ'ল মানে আপোনাৰ চিষ্টেমত কাম নহ'ব প্ৰব্লেম আহিব ডেট মিনছ আপুনি অসুস্থ হৈ যাব চাৰো এই সুস্থতা বা আপোনাৰ বিশেষকৈ জড়িত চেৰিলাৰ নাৰিছমেণ্টত খুবেই প্ৰয়োজন আপোনাৰ মিনাৰেলত মিনাৰেল নোহোৱাকৈ আপোনাৰ সম্পূৰ্ণ নহয় কৌশলী বস্তু ধাৰণটো মিনাৰেলছ আৰ ভাইটেল ফৰ দ্য হেল্থ অফ চেলছ এণ্ড টিছ্যুছ দে কণ্ট্ৰল দ্য বডি ফ্লুইড বাই মেইনটেইনিং দ্য বেলেঞ্চ অফ দ্য চেম ইন চাইড এণ্ড আউটচাইড দ্য চেলছ টাৰ্ণিং দ্য ফুড ইউ ইট ইন টু এনাৰ্জি চ' যিখিনি আমি খাদ্য খাওঁ এই খাদ্যখিনি খাদ্যখিনিক কনভাৰ্ট টু এনাৰ্জিলৈ কনভাৰ্ট কৰাত সহায় কৰে আপোনাৰ মিনাৰেলে মিনাৰেল লেভি যদি আপুনি থাকে আপোনাৰ গাত থাকে শৰীৰত যদি কোনো এটা মানুহৰ শৰীৰত যদি থাকে তেতিয়াহ'লে যিমানে খাদ্য খাওক সেইটো এনাৰ্জিত কনভাৰ্ট নহয় চ' উই গেট ভিটামিন ডি টু ডি টো আমি নেচাৰেলি পাওঁ নেচাৰেলি আমি যিটো ভিটামিন ডি আমি পাওঁ ক'ৰ পৰা ছানলাইটৰ পৰা চ' স্কিন কনভাৰ্ট ভিটামিন ডি টু টু ভিটামিন ডি থ্ৰী চ' আপোনালোকে আল্লাহ ঈশ্বৰৰ ভগৱান যাকে মানে তেখেতে আমাক এই ভিটামিন ডিটো ফ্ৰীত দিছে কিন্তু আমি কি কৰোঁ আমি নলওঁ কাৰণ যিখিনি সময়ত আপোনাৰ ভিটামিন ডিৰ সানলাইটও থাকে সেইখি সময় আমি বিছানো থাকবো ঠিক আপনার ফজর নামাজ পার হওয়ার পিছত যদি আপনার যে সূর্য উঠে রদ মিঠা মিঠা লাগে চলে ইমান ইম রদ আপনার সানবার নহয় সেইখিন সময় ভিটামিন ডি থাকে ভিটামিন সানলাইট আপনার গা লাগবে আর স্কিনে সেইটা কনভার্ট করব ডিটো থাকে আর স্কিন স্কিনত টাচ হোৱাৰ লগে লগে ভিটামিন ডিটো আপুনি পাব পাৰ লগে লগে এইটো কনভাৰ্ট অফ ভিটামিন ডি থ্ৰিলৈ মিনাৰেলছ লাইক কেলচিয়াম এণ্ড মেগনেছিয়াম হেল্প ইন টু দ্য এবজৰচন এণ্ড ট্ৰান্সপৰ্টেশ্যন অফ ভিটামিন ডি থ্ৰি ইন দ্য বডি মিনাৰেলছ যেনেকুৱা কেলচিয়াম আৰু মেগনেছিয়াম এই দুটা মিনাৰেল নেকি কৰিব আপোনাৰ ভিটামিন ডি থ্ৰিক বডিৰ য'ত য'ত প্ৰয়োজন তাতে ট্ৰান্সপৰ্টেশ্যন কৰাত সহায় করিব বা অবজর্শন করা করিব সো ডিগ্রেডিং বডি সিস্টেম ডিগ্রেডিং বডি সিস্টেম হওয়ার বহুত কারণ আছে তার ভিতর হলো এটা পলিউটিক টেম্পারমেন্ট আমি সবাই জানো বর্তমান কি পলিউশন হয়ে আছে অ্যাডাল্টেড ফুড খাদ্য ভেজাল ভেদালকরণ সেকেন্ডারি লাইফস্টাইল আমি যে শারীরিক পরিশ্রম একবারে নকর যার কারণে আপনার ডিগার্ডিং হয়ে থাকে আমার যে বডি সিস্টেম সিমটমস অফ মিনারেলসি এজন মানুহৰ গাত মিনারেলের অভাব আছে না আমি কেন বুঝি সো এতিয়া হোক আমি জানি ল যে মিনারেলের অভাব হলে এক্সুয়ালি কি কি ধরনের সিমটম দেখা দিয়ে প্রথম এটো হল আপনার ফেটিক খুব দুর্বল দুৰ্বল ফিল করব মানুষজন দেখিলে গম পাব যে খুব দুৰ্বল এটো মিনারেলের অভাব হ'ব নামনেস মানে জিনজি নাই যাব এটা হাত বা এটা উপর চাব দেবা দিন দিন নাই মানে ক্রেন্ট শর্ট করার নিচিনা হয়ে থাকে অল্প অল্প মিঠা মিঠা মাসুল ক্র্যাম্পিং মাংস ফেঁকি বিষাব টুথ ডিকে দাঁতর বিষ ফক এ আমি যে থাক মানে অল্প ইনভিজিবল টাইপ হস ভাষা যদি আমি কোথাও ফুল দেখা ফক যদি হৈছে তেতিয়া আমি কি বুজিম মিনারেলের অভাব আছে রেস্টেসনেস কিছু মানুষ একদম অস্থির স্টেবল হয়ে থাকি নয় বোৎ চঞ্চল আগত নাছিল হঠাৎকে আহি নটপকেখ গাত মিনারেলের অভাব হয়েছে ল ইমিউনিটি ইমিউনিটি একদম ল ব্রিটেল হেয়ার এন্ড নেই নখ আর চলিবিল কি হব সিঙি যাব ফাটব সো এইখানে সিমটম হলো আপনার মিনারেলের অভাবত এইখানে প্রবলেম যদি কারো কারবার গাত দেখা পায় আপনি আরমসে আমার ভিটামিন যার সি এম ডি আছে সিএমডি তো আমি আরামসে দো সো কমন ডিজিজ কস ডিউ টু মিনারেল ডেফিসিয়েন্সি মিনারেল অভাবর কাৰণে কিছু কমন কিছু বেমাৰ হয় এই বেমাৰ বেমারবিল কি অপচন আমি চো মিনারেল আয়োডিন আয়োডিন আমি সবই জানো কত পাই তো নিমখত পায় সো মেজৰ ডেফিসি অফ ডিসার গার আপোনালোকে নিশ্চয় জানে গার তলত এটা ডাঙৰ টিমনের নিচনা হয় হাইপ'থাইৰডিজিম হাইপ'মিনছ যিটো আপোনাৰ থাইৰডটো কমি যোৱা যদি আপোনাৰ মিনাৰেলৰ অভাৱ থাকে আয়োডিন মিনাৰেলৰ অভাৱ যদি থাকে বডি তেতিয়াহ'লে কি হ'ব মানুহজন শুকাই খিনাই অৱস্থা বেয়া হৈ যাব যিটো হাইপ'থাইৰডিজিম হ'ব লগতে আয়োটিন ডিফিচিয়েঞ্চি ডিচৰ্ডাৰ ইনক্ৰিজ ৰিক্স অফ ষ্টিল বাৰ্থ বাৰ্থ ডিফেক্ট ইনফেণ্ট মৰ্টেলিটি কেতিয়াবা চাব কিছুমান বাচ্ছা জন্ম হয় ডিফেক্টেড এটা হাত বা এটা ভরি আপনার সুস্থ হয় ডিফেক্টেড হয়ে আছে বা ইনফাইন মর্টেলিটি মানে মরার বাচ্চা হয়ে আছে এই আপনার কি হয় বি মিনারেল যেটু আইডিনার অভাবত হয় লগতে কগনেটিভ ইম্পেয়ারমেন্ট নেক্সট যে মিনারেল সেটা আমার ক্যালসিয়াম কেলসিয়ামের অভাব কিছু কমন বেমার হয় সে হল ডিক্রিজড বোন মিনারেলাইজেশন রিক্যাটস অস্টিপ্রসিস বেমার হয় আপনার ক্যালসিয়াম নাম মিনারেলের অভাবত আইৰণ এইটোৱে এটা মিনাৰেল হয় আৰু মিনাৰেলৰ এই আইৰণ মিনাৰেলৰ অভাৱত কিছুমান প্ৰব্লেম হয় সেইটো হ'ল আইৰণ ডেফিচিয়েঞ্চি এনিমিয়া ৰক্তহীনতা ৰিডিউচ লাৰ্ণিং এণ্ড ৱৰ্ক কেপাচিটি কিছুমান ব্যক্তি চাব ভালকৈ আপুনি পঢ়াব বা কিবা এটা বস্তু বুজাব সেই সোনকালে বুজি নুঠে বহুত দেৰি হৈ যায় বা ৱৰ্ক কেপাচিটিটো চাব চবৰে সমান নহয় কৰিব চবেই বিচাৰে কিন্তু কৰিব নোৱাৰে ডেট মিনচ তেখেতৰ বডিত কি আছে আইৰণৰ অভাৱ আছে যাৰ কাৰণে তেখেত এনেকুৱা মানে এজন শ্ল' মেটাৰ্নেল এণ্ড ইনফেণ্ট মৰ্টেলিটি যেতিয়া বাচ্ছা জন্ম হয় জন্ম হোৱাৰ সময়ত চব মা আৰু বাচ্ছা দুটাই মৃত্যুবৰণ কৰে ল' বাৰ্থ ৱেইট যিবিলাক বাচ্ছা জন্ম হয় জন্ম হোৱাৰ পিছত ৱেইটটো কি হয় খুবেই কম হয় জিংক পুৰ প্ৰেগনেঞ্চি আউটকাম প্ৰেগনেঞ্চি নহয় মানে কনচেপ্ট নহয় জিঙ্কর অভাবত এই প্রবলেম হওয়া পড়ে ইম্পেয়ার গ্রোথ জেনেটিক ডিসর্ডার ডিক্রিজ রেজিস্টেস টু ইনফেক্সিয়া ডিজিজ সো জেটিকলি কিছু ডিসার যদি জিঙ্কর অভাব থাকে তার ইনফেক্সিয়া ডিজিজ রেজিস্টেন্স যে পালে ইনফেকশন হয়ে যায় এই বিপদে যুঁজিবেন ফ্লোরাইড ফ্লোরাডের অভাবত কি হয় দাঁতের সমস্যা সমস্যাটো বৃদ্ধি পায় লগতে হাৰত আপোনাৰ এফেক্ট কৰে চিলেনিয়াম যিটো থাকে আপোনাৰ কণীত কাৰ্ডিঅ'মায়োপেথি ইনক্ৰিজ কেঞ্চাৰ এণ্ড কাৰ্ডিঅভেস্কুলাৰ ৰিস্ক কাৰ্ডিঅ'মায়োপেথি এইটো এটা হাৰ্টৰ ডিজিজ হয় লগতে কাৰ্ডিঅভেস্কুলাৰ ৰিস্ক হৈ যায় লগতে কেঞ্চাৰ হোৱাৰ সম্ভাৱনাটো বহুত বেছিকোণে বাঢ়ি যায় চ' আল্টিমেটলি আপোনালোকে চাব পাৰিছে যে আপোনাৰ কেঞ্চাৰলৈকে হৈ যাব পাৰে মিনাৰেলৰ অভাৱত इज योर बॉडी एसिडिक अपना लोगों का बॉडी एसिडिक होएने एल्कलाइन है क्या नहीं की बुद्धि सो so, जो है, so, भी एसिडिक होए मिनी डिजीज जर्मिनेट इन एसिडिक एनवायरनमेंट किस्मान बीमार जर्मिनेट हो जाएगा एसिडिक एनवायरनमेंट और सो अपना लोगों का सब बोलेंगे बीएस स्केल एसिडिक पूर्व हेल्थ ए जो तो कलर কালাৰটো আপোনালোকে চাব পাৰিছে য়েলো আৰু অৰেঞ্জ কালাৰটো হ'ল আপোনাৰ এচিডিক হয় গ্ৰীণ ব্লুবিলাক হ'ল আপোনাৰ এলকালাইন চ' গ্ৰীণটো হ'ল আপোনাৰ নিউট্ৰেল এণ্ড ব্লু কালাৰবিলাক হ'ল আপোনাৰ এলকালাইন কিপ ইয়ৰ বডি এলকালাইন টু ষ্টে চ' আমাৰ বডি এছিডিকৰ পৰা এলকালাইন কেনেকৈ কৰিম হাউ কেন ইউ কিপ ইয়ৰ বডি এলকালাইন বেছি যে ইয়াৰ কাৰণে চলুচন আনিছে আৰু এটা রেভুলিশ হেলথ সাপ্লিমেন্টেন্সের নাম হল বেস্টিস প্রাইম কনসেনট্রেটেড মিনারেল ড্রপস সংক্ষেপত আমি কো সিএমডি আর এইটার জড়িয়ে আমার বডিটক আমি এলকালিন বনাব পারিন ওয়াটার ইজ গুড ফর দ্য হেলথ সো আপনার এটা কাম করবেন ফ্লিপকার্ট এমাজনত সাব পিএ সলিউশন পোৱা যায় আর পিএ সলিউশনটা আনি আপনার খাপানি টুথ দুই তিন দিয়াৰ পিছত এই আহিব আপনাদের সব পের জিরো টু সিক্স এই যদি আয় আপনার এসিডি হয় তাত আহিলে নিউট্ৰেল আৰু আঁতৰ ওপৰত গ'লে আপোনাৰ এলকালাইন চ' খোৱা পানী যেতিয়া এইটো আহিব তাৰ লগত যদি আপুনি চি এম ডি দিয়ে সেই পানীখিনি আপোনাৰ কনভাৰ্টেড হৈ যাব এলকালাইন লৈ আৰু এলকালাইন পানী যেতিয়া আপুনি খাব আপোনাৰ দেহাটো সদায় এলকালাইন হৈ থাকিব আৰু এইবিলাক বেমাৰৰ পৰা আমাৰ দেহাটোক আমি ছেভ কৰিব পাৰিম ধৰক বেচিছ চি এম ডি চ' এলকালাইন বডি ডেট মিনছ এল হেল্ডি গাৰ্ড যদি আপোনাৰ পানীটো আপুনি এলকালাইন পানী খাব পাৰে আল্টিমেটলি আপোনাৰ দেহাটো এলকালাইন বডি পাব আৰু আল্টিমেটলি আপোনাৰ যিটো গাত ডেট মিনছ আপোনাৰ ডাইজেটিভ চিষ্টেম এইটো আপোনাৰ কি কৰিব হেল্ডি হৈ থাকিব হোৱাট কেন এলকালাইন ৱাটাৰ ডু ফৰ ইউ এলকালাইন ৱাটাৰে আপোনাৰ কাৰণে কি কৰিব পাৰে নিউট্ৰিলাইজ এচিডিটি অফ দ্য বডি কষ্ট বাই ষ্ট্ৰেছ ডায়েট পলিউচন এণ্ড মেনি বটাইট ৱাটাৰ্ছ চ' নিউট্ৰেলাইজ কৰিব এচিড যিটো আপোনাৰ মানসিক চাপৰ কাৰণে হ'ব পাৰে ডায়েটৰ কাৰণে হ'ব পাৰে পলিউশ্যনৰ কাৰণে কাৰণে হ'ব পাৰে যি কাৰণেতো নহওক আপোনাৰ যদি আমি চি এম ডি যুক্ত পানী খাওঁ এইটো কি কৰিব ধুনীয়াকৈ এলকেলাইন বনাই দিব আৰু নিউট্ৰেলাইজ কৰিব লগতে ৰিজিষ্ট'ৰড বডি ফাংচন আপোনাৰ বডি ফাংচনটোক ৰিজিষ্ট'ৰ কৰিব ক্লিয়াৰিং ইয়াৰ চেলছ ফ্ৰম দ্য ফ্ৰম দ্য ইনচাইড আউট ভিতৰৰ পৰা আপোনাৰ কি কৰিব বিশেষকৈ ক্লিনিং কৰিব মানে ডিটক্সিফিকেশ্যন যিটোক আমি কওঁ ভিতৰৰ পৰা আপোনাৰ দেহাটোক ডিটক্সিফিকেশ্যন কৰিব ইমপ্ৰুভ ইউৰ ইমিউন চিষ্টেম ইমিউন ছিষ্টেমটো ইমপ্ৰুভ কৰিব ফাংচন টু হেল্প ইউ ফাইট ডিজিজ তাৰ লগতে বেমাৰৰ প্ৰতি য'ত সহায় কৰিব ইনক্ৰিজ ব্লাড অক্সিজেন লেভেল টু ডেলিভাৰ মোৰ এনাৰ্জি টু দ্য বডি যেতিয়া আমি চেম ডিযুক্ত পানী খাম পানী খালে কি কৰিব অক্সিজেন লেভেলটো যিটো সেইটো বঢ়াই দিব আৰু আমাৰ শৰীৰত শক্তিটো বহুতখিনি বাঢ়িব এ হায়াৰ পি এছ ইন দ্য বডি ৰিডিউচ দা নিড ফৰ ফেট এণ্ড কলেষ্ট্ৰল টু প্ৰটেক্ট ফ্ৰম ডেমেজিং এচিড তাৰ লগতে ইমপ্ৰুভ দ্য বডি এবজৰশ্যন অফ এচেঞ্চিয়েল নিউট্ৰিয়েণ্ট এচেঞ্চেল নিউট্ৰিয়ন এবজৰ্ট কৰাত সহায় কৰিব এলকোহাইন ৱাটাৰ ইজ নিগেটিভলি চাৰ্জ এণ্ড এন এণ্টিঅক্সিডেণ্ট দে ৰিডিউচিং চেলুলাৰ এণ্ড ডি এন এ ডেমেজ কজ বাই ফ্ৰি ৰেডিকেলছ ফ্ৰি ৰেডিকেলছ মানে মৰাকষৰ পৰা যিখিনি আপোনাৰ ক্ষতি হোৱাৰ সম্ভাৱনা থাকে